নমস্কার প্রিয় দর্শক মহাসংগ্রাম দি রিজাল্ট দেলে সকলকে স্বাগতম জানাইছো মাজুলিত মাজুলি দৃশ্য মাজুলিত আনন্দ উল্লাস বিজেপির কর্মী নেতার মাজত তিনিখন রাজ্যত বিজেপির জয়লাভে আনন্দ উৎসাহ জয়লাভর কারণে আনন্দ উৎসাহত মতলিয়া হয়েছে মাজুলির বিজেপি কর্মী সমর্থক সকল সংযুক্ত হয়েছো মূর সতীর্থ ভাস্কর সৈতে মাজুলির পর সংযুক্ত হয়েছো ভাস্কর সৈতে নিশ্চিতভাবে ভারতীয় জনতা পার্টির নেতৃত্বত চারিখন রাজ্যের আজি যে ভোট গণনা হয়েছে এই ভোট গণনা ভারতীয় জনতা পার্টির নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত অভূতপূর্ব ফলাফল দেখাবলে সক্ষম হয়েছে বিকাশ আর বিকাশ মাননীয় মোদী ডাঙরিয়ার যে স্বপ্ন ভারতবর্ষ বিশ্বগুরু আসনলৈ দিবৰ কাৰণে সমগ্ৰ ভাৰতীয় ৰাইজ আজি ভাৰতীয় জনতা পাৰ্টীৰ পক্ষ নৰেন্দ্ৰ মোদীৰ পক্ষত আমি এই জয়ৰ আনন্দত আমি ভাৰতীয় জনতা পাৰ্টীৰ মাজুলী জিলা সমিতিয়ে আজি এই বিজয় উল্লাস উদযাপন কৰিছে আৰু কাইলৈ যিহেতু নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভাল ফলাফল ক্ৰমাগতভাৱে আহি আছে আৰু নিশ্চিতভাৱে আহিব আৰু এই ক্ষেত্ৰত কংগ্ৰেছৰ যি প্ৰচাৰ ভাৰতীয় জনতা পাৰ্টী কংগ্ৰেছে নাই ইতিমধ্যে ইণ্ডি এলায়েন্স বুলি যিটো দল গঠন কৰিছিল সেই দল ইতিমধ্যে আপোনালোকে ক'তো দেখা নাপায় সংবাদ মাধ্যমৰ প্ৰতি দেখা নাপায় নাইকিয়া হৈ গৈছে গতিকে ভাৰতীয় জনতা পাৰ্টী একমাত্ৰ ভাৰতবৰ্ষৰ দল যিটো দলক মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নেতৃত্ব প্ৰদান কৰিছে তেখেতৰ নেতৃত্বত ভাৰতবৰ্ষৰ আজি বিকাশৰ গংগা বোৱাবলৈ সক্ষম হৈছে এনেদৰে আচলতে বিভিন্ন স্থানৰ বিজেপি যিসমূহ জিলা কাৰ্যালয়কে ধৰি বিজেপি কাৰ্যালয় এনেদৰে বিজয় উৎসৱ অনুষ্ঠিত কৰা দেখা পোৱা গৈছে আৰু মই পৰিৱেশ দেখাইছো মাজুলী গড়মূৰস্থিত বিজেপি জিলা মুখ্য কাৰ্যালয় এই মুখ্য কাৰ্যালয়ত এনেদৰে নিত্য তেওঁলোকে বিজয় উৎসৱ পালন কৰিছে আকস্মিকভাৱে বিজয় উৎসৱ পালন কৰা পৰিলক্ষিত হৈছে আৰু এই ক্ষেত্ৰত মিজোৰামৰ একে ফলাফল হ'ব বুলি ইতিমধ্যে জিলা বিজেপিৰ সভাপতিগৰাকীয়ে উল্লেখ কৰিছে হয় আৰু এটা মন্তব্য শুনো আহক দেৱব্ৰত শইকীয়াৰ কিছু সময়ৰ আগতে তেওঁ মন্তব্য কৰিছিল পুনৰ এক মন্তব্য কৰিছে কি ক'লে কংগ্ৰেছৰ বিপৰ্যয় বিজেপিৰ তিনি ৰাজ্যত জয় এই সন্দৰ্ভত কংগ্ৰেছৰ অসম কংগ্ৰেছৰ নেতাজনে কি মন্তব্য কৰিলে শুনো আহক বিলাক ক'বলৈ নাযাওঁ আৰু চাৰিখন ৰাজ্যৰ আৰু আগন্তুক সময়ত লোকসভা নিৰ্বাচন আহি আছে তথাপিতো ৰাজনীতি হৈ থাকিব দেশখন ভালে থাকিলে দেশৰ উন্নয়ন হ'লে বৰ্তমান সময়ত যেতিয়া দেশৰ 85 কোটি মানুহক আমি 5 কিলোকৈ বিনামূলীয়া চাউল দি পেলাই যদি স্বাধীনতাৰ অমৃত উৎসৱ পাতিবলৈ যাওঁ তেতিয়াহ'লে কিন্তু দেশৰ উন্নয়নৰ সূচক নহয় যি সময়ত আমি হয় চন্দ্ৰযান পঠাইছোঁ মঙ্গলযানৰ ব্যৱস্থা হৈছে কিন্তু আমি এতিয়াও যদি মাত্ৰ 5 কিলো চাউল দি পেলাই দেশৰ 80 কোটি জনগণক জীয়াই ৰাখিব লগা হয় ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা কোনো প্ৰশাসনৰ বাবে হ'ব নোৱাৰে এয়া আছিল মন্তব্য শইকীয়াৰ দেৱব্ৰত শইকীয়াৰ আৰু এয়া টেলিভিশ্যনৰ পৰ্দাত মাজুলীৰ দৃশ্য আমি ৰাতিপুৱা 7 বজাৰ পৰা নিৰ্বাচনী ফলাফলৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ প্ৰতিজন গুৰুত্বপূৰ্ণ ৰাজনৈতিক নেতাৰ প্ৰতিজন ব্যক্তি এই নিৰ্বাচনী ফলাফলৰ সৈতে জড়িত প্ৰতিজন ব্যক্তিৰ আমি মন্তব্য শুনালোঁ জিতু গোস্বামীৰ এটা মন্তব্য শুনি লওঁ আহক বিধায়ক বিজেপিৰ বিধায়ক জিতু গোস্বামীৰ এটা মন্তব্য এই মুহূৰ্তত শুনি লওঁ কি ক'লে তেওঁ বিজেপিৰ বিজয় সন্দৰ্ভত কি মন্তব্য কৰিলে জিতু গোস্বামী বৰ ডাঙৰকৈ ধন্যবাদ জনাইছো মানে শুভেচ্ছা জনাইছো তেওঁ এতিয়া গুড বেটাৰ বেষ্ট কোনটো এটা প্ৰভাৱ লগাব এইটো বেলেগ কথা কিন্তু অসমত কংগ্ৰেছ যে শূন্য হ'ব এইটো একদম আপুনি খাটাং থাকক আৰু 2024 চন আজিৰ যি ফলাফল আজি ফলাফলত মোদী ডাঙৰীয়াৰ প্ৰতি যি ভৰসা যিখন ষ্টেট আমি ভয় খাই আছিলোঁ যিখন ষ্টেটত 18 বছৰ শাসন কৰাৰ পাছত আমি ভাবিছিলোঁ তাত এণ্টি ইনকুমবেঞ্চি হ'ব তাতো এণ্টি ইনকুমবেঞ্চি হোৱা নাই প্ৰ ইনকুমবেঞ্চি আপুনি এটা কথা নিশ্চিত থাকক ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল কাম কৰে